আজি এটা ভাত কেৰেলা ৰেচিপি আপোনালোকলৈ আগবঢ়ালোঁ। এই ৰেচিপিটো মই কেনেদৰে ট্ৰাই কৰিলোঁ আহকচোন চাওঁ। এতিয়া ভাত কেৰেলাৰ বতৰ যিহেতুকে, ভাত কেৰেলা যদি আপোনালোকৰ খাই খাই আমনি লাগিছে তেনেহ'লে এনেদৰে এবাৰ ট্ৰাই কৰি খাব, নিশ্চয় খাবলৈ ভাল পাব। ভাত কেৰেলা পুৰ বনাবলৈ মই চাৰিটা ভাত কেৰেলা এনেদৰে ওপৰৰ বাকলিখিনি কাটি ল'ম। কাটি ৰেডি হৈ গৈছে আৰু অকণমান পানীত বইলৰ কাৰণে ভাতকেৰেলাখিনি মই ইয়াত দি লৈছোঁ। লগতে অকণমান নিমখো এড কৰিছোঁ। বেছি বইল কৰিব নালাগে, হাফ বইল কৰিলেই হৈ যায়। এয়া মই চেক কৰিছোঁ, এয়া বইল কৰা হৈ গ'ল। এখন প্লেটত মই নমাই লৈছোঁ। বইল হোৱাৰ পাছত মই এনেদৰে মাজৰ অংশখিনি এখন চামুচৰ সহায়ত এয়া উলিয়াই লৈছোঁ। বেছিকৈ বইল কৰিলে মাজৰ অংশখিনি ফাটি যোৱাৰ চান্স থাকে। এয়া মাজৰ অংশখিনি মই এনেদৰে পিটিকি লৈছোঁ। তিয়াই ৰখা সৰিয়হ, কেঁচা জলকীয়া দুটা, নহৰু কেইফুটামান আৰু অকণমান আদা, লগতে ভাতকেৰেলাৰ অংশখিনিও এড কৰি এটা পেষ্ট কৰি ল'ম। এয়া আমাৰ পেষ্ট ৰেডি হৈ গ'ল। আধা কাপ বেচন আৰু আধা কাপ চাউলৰ গুড়ি মই এটা বেটাৰ বনাই ল'ম। চাউলৰ গুড়িটো অপচনেল হয়, মচমচীয়া হ'বৰ কাৰণে মই ইয়াত চাউলৰ গুড়িটো ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ব্যৱহাৰ নকৰিলেও কোনো কথা নাই। মন কৰিব মিশ্ৰণটো যাতে ডাঠ বা পনীয়া হ'ব নালাগে, পানীৰ পৰিমাণটো আন্দাজ অনুসাৰে দিব। অকণমান নিমখ আৰু অকণমান হালধি মই ইয়াত এড কৰিছোঁ। নিমখৰ পৰিমাণটো কমাই ল'ব, পাছতো আমি নিমখ দিব লাগিব যিহেতুকে। এতিয়া ফ্ৰাই কৰা হৈ গ'ল। এটা বাটিত মই কাঢ়ি থৈছোঁ ইয়াক। ফ্ৰাই কৰি থোৱা মিশ্ৰণখিনি এয়া ভাতকেৰেলাৰ মাজত এনেদৰে এটা এটাকৈ মই সুমুৱাই দিম। এতিয়া
এতিয়া ৰেডি কৰি থোৱা বেচনৰ মিশ্ৰণখিনি এনেদৰে লেটিয়াই লৈ এটা এটা কৈ মই ফ্রাই কৰি যাম। ৰঙচুৱা হৈছে যিহেতুকে এখন প্লেটত মই এয়া নমাই থ'ম। এয়া আমাৰ ভাতকেৰেলাৰ পুৰ ৰেডি হৈ গ'ল। আপোনালোকেও ট্ৰাই কৰি চাব আৰু কেনে পায় মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদিহে আপুনি মোৰ চেনেলত ফাৰ্ষ্ট ভিউৱাৰ তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেলটো এবাৰ টাচ কৰি অল কৰি ৰাখিব, তেতিয়াহে আহিব লগা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে প্ৰথমেই পাই থাকিব। ধন্যবাদ।